মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক আটাইকে আজিৰ পাঠলৈ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম তোমালোকৰ বিজ্ঞান বিষয়ৰ বাৰ নং পাঠ বিদ্যুৎ আমি এই অধ্যায়টিৰে আজি আমি আলোচনা কৰিম প্ৰথমটো ইউনিট প্ৰথম ইউনিটিৰ নাম হয় বিদ্যুৎ প্ৰৱাহ আৰু বৰ্তনী আজি আমি এই ইউনিটত থকা ছুটি প্ৰশ্নবোৰ চাম তাৰ লগতে এই ইউনিটৰ পৰা আমি কি সূত্ৰ মনত ৰাখিব লাগিব আৰু কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে পৰীক্ষাত সেই বিষয়ে আলোচনা কৰিম আহা আমি পাঠটিলৈ আগবাঢ়োঁ আমি কেইটামান প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম ইয়াৰে প্ৰথম প্ৰশ্নটো চাওঁ আহা এক নম্বৰ প্ৰশ্নটো হৈছে এটা বৈদ্যুতিক বৰ্তনী বুলিলে কি বুজা বিদ্যুতৰ কথা যেতিয়া আমি পঢ়িম তেতিয়া এটা বৰ্তনী বা বৈদ্যুতিক বৰ্তনিৰ কথা বাৰে বাৰে ব্যৱহাৰ কৰা হ'ব এই বৈদ্যুতিক বৰ্তনী মানেনো কি বা ইয়াৰ সংজ্ঞানো কিদৰে দিয়া হয় উত্তৰটো হ'ব বিদ্যুৎ প্ৰৱাহৰ নিৰবিচ্ছিন্ন আৰু বন্ধ পথ এটাই হ'ল বৈদ্যুতিক বৰ্তনী গতিকে বৈদ্যুতিক বৰ্তনী শব্দটোৱে বুজাব এটা নিৰবিচ্ছিন্ন অৰ্থাৎ এনেকুৱা এটা সম্পূৰ্ণৰূপে এটা বন্ধ পথ য'ত এটা শব্দ ব্যৱহাৰ কৰা হৈছে সেইটো হৈছে নিৰ বিচ্ছিন্ন নিৰবিচ্ছিন্ন শব্দটোৰ অৰ্থ হৈছে ইয়াৰ মাজেদি যেতিয়া বিদ্যুৎ যা পাৰ হৈ যাব বা ইয়াৰ মাজেদি যেতিয়া বিদ্যুৎ চালিত হৈ থাকিব তেতিয়া ইয়াত ক'তো কোনো ধৰণৰ সংযোগ বিচ্ছিন্ন হ'ব নালাগিব ধৰক এনেকৈডাল তাঁৰ আছে এনেকৈডাল তাঁৰ দিয়া আছে ইয়াত যদি মই খালী ঠাই ৰাখি থৈ যাওঁ ইয়াৰ মাজেদি বিদ্যুৎ পাৰ হৈ যাব নোৱাৰে বিদ্যুৎটো এনেকৈ জাপ মাৰি যাব নোৱাৰে গতিকে বিদ্যুৎ পাৰ হৈ যাবলৈ সদায় পথটো হ'ব লাগিব এটা নিৰবিচ্ছিন্ন ক'তো বিচ্ছিন্ন বা ক'তো ছিগি থাকিব নালাগিব গতিকে সম্পূৰ্ণ এটা ৰাস্তা যিটো আকৌ কেনেকুৱা হ'ব লাগিব এটা বন্ধ পথ হ'ব লাগিব এই পথটোকে কোৱা হয় বৈদ্যুতিক বৰ্তনী এবাৰ আমি ইয়াৰ পাছৰ প্ৰশ্নটো চাওঁ আহা দুই নম্বৰ প্ৰশ্নটো দিয়া আছে বৈদ্যুতিক আধানৰ এছ আই একক কি বৈদ্যুতিক আধানৰ এছ আই একক বৈদ্যুতিক আধানৰ এছ আই একক হৈছে কুলম তোমালোকে জানা যে যিমানবোৰ আমি ৰাখি পঢ়িবলৈ পাওঁ প্ৰতিটো ৰাখিৰে এটা এটা একক থাকে সেই এককবোৰ আমি জানিব লাগিব আৰু বিদ্যুৎ পাত যেতিয়া পঢ়িছোঁ বিদ্যুতত আমি বৈদ্যুতিক আধানৰ এছ আই এককটো জানিব লাগিব একক বিভিন্ন প্ৰকাৰৰ আছে এছ আই একক আছে বা চি জি আই একক আছে আমি তাৰে ভিতৰত এছ আই এককবোৰ বেছি ভালকৈ জানিব লাগে আৰু তোমালোকৰ পাঠ্যপুথিত প্ৰায়বোৰ অংক কৰোঁতে এছ আই এককবোৰ ব্যৱহাৰ কৰা হয় ঠিক সেইকাৰণে আমি জানিব লাগিব বৈদ্যুতিক আধাৰৰ এছ আই একক বৈদ্যুতিক আধানৰ এছ আই একক হৈছে কুলম্প যাক ইংৰাজী কেপিটেল লেটাৰ চিৰ আখৰটোৰে বুজোৱা হয় ইয়াৰ পিছৰ প্ৰশ্নটো দিয়া আছে বিদ্যুৎ প্ৰৱাহৰ এছ আই একক কি বিদ্যুৎ প্ৰৱাহৰ এছ আই একক হ'ব এম্পিয়াৰ যাক ইংৰাজী কেপিটেল লেটাৰ এ আখৰটোৰে বুজোৱা হয় গতিকে তোমালোকে এই যিকেইটা আমি এছ আই একক পঢ়িছোঁ বৈদ্যুতিকাধান আৰু বিদ্যুৎ প্ৰৱাহৰ যিকেইটা এছ আই একক পঢ়িছোঁ এই একককেইটা মনত ৰাখিবা এই একককেইটা পৰীক্ষাৰ কাৰণে তোমালোকে ভালদৰে চাই যাবা ইয়াৰ পিছৰ প্ৰশ্নটো চাওঁ আহা ইয়াৰ পিছৰ প্ৰশ্নটো দিয়া আছে বিদ্যুৎ প্ৰৱাহ জোখা সঁজুলিবিধৰ নাম কি এটা বৰ্তনীৰ মাজেদি বিদ্যুৎ প্ৰৱাহ চালিত হৈ আছে সেই বিদ্যুৎ প্ৰৱাহনো কি যন্ত্ৰৰ সহায়ত বা কি সঁজুলিৰ সহায়ত জোখা হয় উত্তৰটো হ'ব বিদ্যুৎ প্ৰৱাহ জোখা সঁজুলিবিধৰ নাম হ'ল এমিটাৰ বিদ্যুৎ প্ৰৱাহ যিবিধ সঁজুলিৰে জোখা হয় সেই সঁজুলিবিধৰ নাম হৈছে এমিটাৰ ইয়াৰ পিছৰ প্ৰশ্নটো চাওঁ অহা পাঁচ নম্বৰ প্ৰশ্নটো হৈছে প্ৰবাহৰ এচ আই এককৰ সংজ্ঞা দিয়া আমি ইয়াৰ আগৰ প্ৰশ্নটোত চাইছিলোঁ যে প্ৰবাহৰ এছ আই একক প্ৰবাহৰ এছায়কক হৈছে এম্পিয়াৰ যাক ইংৰাজী কেপিটেল লেটাৰ এই আখৰটোৰে বুজোৱা হয় এতিয়া আমি এই প্ৰশ্নটো মতে প্ৰবাহৰ এছ আয়েক অৰ্থাৎ এম্পিয়াৰ এককৰ সংজ্ঞা লিখিব লাগে এম্পিয়াৰ এককৰ সংজ্ঞাটো হ'ব এনেধৰণৰ আৰু এই প্ৰশ্নটো আহিছে দুহেজাৰ ওঠৰ চনৰ মেট্ৰিক পৰীক্ষাত গতিকে তোমালোকে এই প্ৰশ্নটো চাবা আৰু ইয়াৰ উত্তৰটো তোমালোকে মনত ৰাখিবলৈ যত্ন কৰিবা উত্তৰটো হ'ব প্ৰবাহ চালিত হৈ থকা যিকোনো পৰিবাহীৰ যিকোনো পষ্টচ্ছেদৰ মাজেৰে প্ৰতি ছেকেণ্ডত এক কুলম আধান পাৰ হৈ গ'লে পৰিৱেশীডালৰ মাজেৰে চালিত প্ৰৱাহৰ মান হ'ব এক এম্পিয়াৰ অৰ্থাৎ যেতিয়া এটা বৰ্তনিৰ মাজেদি বিদ্যুৎ প্ৰৱাহ চালিত হৈ থাকিব ধৰ এডাল এডাল পৰিৱেশী বা এডাল তাঁৰ হয় ইয়াৰ মাজেদি বিদ্যুৎ প্ৰৱাহ চালিত হৈ গৈ আছে আৰু এই পৰিৱেশীডালৰ যিকোনো পষ্টচছেদ মানে আমি ইয়াতে যদি কাটি দিওঁ বা ইয়াৰে এটা অংশ লওঁ ইয়াৰে যিকোনো এটা পষ্টচ্ছেদ যদি লওঁ সেই পষ্টচ্ছেদৰ মাজেৰে প্ৰতি ছেকেণ্ডত অৰ্থাৎ এক ছেকেণ্ডত প্ৰতি ছেকেণ্ড অৰ্থা অৰ্থটো হৈছে এক ছেকেণ্ডত এক কুলমাধান আৰু ইয়াৰ মাজেদি যিবোৰ আধান পাৰ হৈ যাব সেই আধানৰ পৰিমাণ যদি এক কুলম হয় তেতিয়াহ'লে এই পৰিৱেশীডালৰ মাজেদি যি প্ৰৱাহ চালিত হ'ব সেই চালিত হোৱা প্ৰৱাহৰ মানকে কোৱা হ'ব এক এম্পিয়াৰ তোমালোকে সংজ্ঞাটো আকৌ এবাৰ চাই লোৱা প্ৰৱাহৰ একক এছাই একক এম্পিয়াৰ এম্পিয়াৰৰ সংজ্ঞাটো হৈছে প্ৰবাহ চালিত হৈ থকা যিকোনো পৰিবাহীৰ যিকোনো পষ্টচ্ছেদৰ মাজেৰে প্ৰতি ছেকেণ্ডত এক কুলম আধান পাৰ হৈ গ'লে পৰিৱেশীডালৰ মাজেৰে চালিত প্ৰবাহৰ মান হ'ব এক এম্পিয়াৰ তোমালোকে এই এছ আই এককৰ যিটো সংজ্ঞা এই সংজ্ঞাটো পৰীক্ষাৰ কাৰণে মনত ৰাখি ল'বলৈ যত্ন কৰিবা ইয়াৰ পিছৰ প্ৰশ্নটো চাওঁ অহা ছয় নম্বৰ প্ৰশ্নটো দিয়া আছে এক কুলম্বত কিমান ইলেক্ট্ৰন থাকে আমি প্ৰবাহৰ একক পঢ়িছিলোঁ এক কুলম হয় বা কুলম হয় আৰু সেই এক কুলম্বত কিমান ইলেক্ট্ৰন থাকে উত্তৰটো হ'ব এক কুলম্বত দুটা ইলেক্ট্ৰন থাকিব ইয়াৰ পিছৰ প্ৰশ্ন সাত নম্বৰ প্ৰশ্নটো দিয়া আছে এটা ইলেক্ট্ৰনত থকা আধানৰ মান লিখা ঠিক একেধৰণে এটা ইলেক্ট্ৰনতনো কিমান আধান থাকে উত্তৰটো হ'ব এটা ইলেক্ট্ৰনত থকা আধানৰ মান হ'ল ওৱান পইণ্ট ছিক্স ইণ্টু টেন টু ডিপাৰ মাইনাছ নাইনটিন কুলম অৰ্থাৎ এটা ইলেক্ট্ৰনত যি আধানৰ পৰিমাণ থাকিব সেই আধানৰ পৰিমাণ হ'ব ওৱান পইণ্ট ছিক্স ইন্টু টেন টু ডি পাৰ মাইনাছ নাইণ্টিন কুলম এই প্ৰশ্নকেইটা কেতিয়াবা তোমালোকক অপচনেল যিবোৰ দিয়া থাকে বিকল্প প্ৰশ্নৰ কাৰণে শুদ্ধত্বটো বাচিবৰ কাৰণে এনেকুৱা প্ৰশ্নবোৰ দিব পাৰে গতিকে এনেকুৱা নিউমেৰিকেল ডাটা বা যিবোৰ গাণিতিক আমি মনত ৰাখিব লগা কথা তাত তোমালোকে এই কথাকেইটা অন্তৰ্ভুক্ত কৰি মনত ৰাখিবলৈ যত্ন কৰিবা ইয়াৰ পাছৰ প্ৰশ্নটো চাওঁ আহা প্ৰশ্নটো দিয়া আছে এক কুলম আধান হ'বলৈ প্ৰয়োজন হোৱা ইলেক্ট্ৰনৰ সংখ্যা গণনা কৰা এই প্ৰশ্নটোত আকৌ এক কুলম আধান হ'বলৈ কেইটা ইলেক্ট্ৰন প্ৰয়োজন হয় বা কিমানটা ইলেক্ট্ৰন লাগে সেই সংখ্যাটো গণনা কৰিব লাগে আমি উত্তৰটো কৰিব পাৰোঁ এনেধৰণে প্ৰথমে আমি এটা কথা লিখি ল'ব লাগিব যে এটা ইলেক্ট্ৰন বুলি ক'লে তাত কিমান আধান থাকে আমি আগৰ প্ৰশ্নটো চাওঁতে গম পাইছিলোঁ যে এটা ইলেক্ট্ৰন বুলি ক'লে তাত থকা আধানৰ পৰিমাণ হৈছে ওৱান পইণ্ট ছিক্স ইন্টু টেন টুটিপাৰ মাইনাছ নাইণ্টিন কুলম অৰ্থাৎ ওৱান পইণ্ট ছিক্স ইন্টু টেন টুটিপাৰ মাইনাছ নাইণ্টিন কুলম আধান যদি থাকে সেই আধানে দিব এটা ইলেক্ট্ৰনৰ মানক দিব গতিকে আমি ইয়াৰ পৰা উলিয়াব লাগিব কেইটা বা আমাক ইয়াৰ মতে সুধিছোঁ যে এক কুলম্বত কেইটা ইলেক্ট্ৰন থাকে গতিকে আমি ইয়াৰ পৰা যদি এক কুলম্বৰ মানটো উলিয়াওঁ চোৱাচোন ইমানখিনি লগ লাগিলেহে ইমানখিনি কুলম লগ লাগিলেহে এটা ইলেক্ট্ৰন হয় গতিকে ইয়াৰ পৰা উলিয়া মাত্ৰ আমি এক কুলম বা এক কোলম বুলি ক'লে কিমান সাধাৰণ হ'ব এক কোলম বুলি কোৱাৰ লগে লগে আমি এই যিটো সংখ্যা আছিলে ওৱান পইণ্ট ছিক্স ইন্টু টেন টুৱেটিউ পাৰ মাইনাছ নাইণ্টিন সেই সংখ্যাটো আমি এইফালে লৈ যাম সমান চিহ্ন আনটো ফালে আনটো ফালে নিয়াৰ লগে লগে ইয়াত আছিলে পূৰণ আৰু এইফালে যোৱাৰ লগে লগে হ'ব শৰণ গতিকে আমি লিখিব লাগিব ওৱান বাই ওৱান পইণ্ট ছিক্স ইন্টু টেন টুৱেটিউ পাৰ মাইনাছ নাইনটিনটা ইলেক্ট্ৰন গতিকে এক কোলম বুলি ক'লে ইমানখিনি ইলেক্ট্ৰন থাকিব এতিয়া আমি এই যিটো গাণিত অংশ যিটো পালোঁ আমি এই অংশটো সমাধান কৰিব লাগিব প্ৰথমে আমি তলত যিটো আমি দেখিছোঁ টেন টুৱেণ্টি পাৱাৰ মাইনাছ নাইণ্টিন টেন টুৱেণ্টি পাৱাৰ মাইনাছ নাইণ্টিনটো শৰটো আমি ওপৰলৈ লৈ যাম যদি ওপৰলৈ লৈ যাওঁ মাইনাছ নাইণ্টিনটো হৈ যাব প্লাছ নাইণ্টিন তেতিয়া ওপৰলৈ যাব টেন টুৱেণ্টি পাৱাৰ মাইনাছ নাইণ্টিন তেতিয়া আমি পালোঁ ওৱান ইন্টু টেন টুৱেণ্টি পাৱাৰ নাইণ্টিন বাই ওৱান পইণ্ট ছিক্স এতিয়া চোৱা শৰ যিটো সংখ্যা আছে ওৱান পইণ্ট ছিক্স দশমিক এটা আছে গতিকে আমি এই দশমিকটো আঁতৰাই ল'ম দশমিক যদি আঁতৰাই লওঁ তেতিয়া আমি ইয়াৰ লগত এটা দহ পূৰণ কৰিব লাগিব আৰু তলত দহ পূৰণ কৰাৰ লগে লগে ওৱান পইণ্ট ছিক্সৰ লগত দহ পূৰণ কৰাৰ লগে লগে হৈ গ'ল ষোল্ল আৰু ওপৰতো আমি এটা দহ পূৰণ কৰিব লাগিব ওপৰত যদি দহ পূৰণ কৰোঁ তেতিয়াহ'লে এক দহ গুণ হ'ব দহ এতিয়া এই সংখ্যাটো তামোল কৰা এটা হয় দহ এটা হয় ষোল্ল আমি এই দুইটা সংখ্যাকৈ কাটিব পাৰোঁ ষোল্ল কাটিব পাৰোঁ আমি দুয়ে দুই আঠ গুণ হ'ব ষোল্ল আৰু দহক কাটিব পাৰোঁ দুইয়ে দুই পাঁচ গুণ দহ দুইটা সংখ্যাকৈ আমি দুইয়ে কাটি দিলোঁ দুইয়ে কাটিলে পালোঁ দুই আঠ গুণ ষোল্ল গতিকে তলত বহালোঁ আঠ আৰু ওপৰতো কাটিলোঁ আমি দুইয়ে দুই পাঁচ গুণ দহ গতিকে বগাংশটো হ'ব ফাইভ বাই এইট ইন্টু টেন টু দিপোৱাৰ নাইনটিন এতিয়া আমি আঠ সংখ্যাটোৰে পাঁচক হৰণ কৰিম আঠে যদি পাঁচক শৰণ কৰোঁ তেতিয়াহ'লে হ'ব জিৰ' পইণ্ট ছিক্স টু ফাইভ ইন্টু টেন টু দিপোৱাৰ এইটিন এতিয়া আমি যিটো সংখ্যা পালোঁ এই সংখ্যাটোক দশমিকটো আমি এঘৰ পাছলৈ নিম অৰ্থাৎ ছয় পাছলৈ নিম আৰু দশমিকটো যদি এঘৰ পাছলৈ নিওঁ তেতিয়াহ'লে ইয়াত আমি দহ এটা পূৰণ কৰিব লাগিব আৰু তেতিয়া দহ এটা পূৰণ কৰিম ইয়াত টেন টুৱেণ্টিৰ পৰা মাইনা টেন টুৱেণ্টিৰ পৰা নাইণ্টিন আছিলে ইয়াত আমি ইয়াৰে এটা দহ পূৰণ কৰি দিলোঁ এই সংখ্যাটোৰ লগত আৰু পূৰণ কৰাৰ লগে লগে দশমিকটো এঘৰ পাছলৈ গুচি গ'ল আৰু ইয়াত আছিলে নাইণ্টিন বা ঊনৈছটা দহ আছিলে তাৰে এটা দহ আমি পূৰণ কৰি দিলোঁ গতিকে দহ থাকিব আৰু তেতিয়া ইলেক্ট্ৰনৰ সংখ্যা হব সিক্স পয়েন্ট টু ফাইভ ইন্টু টেন টুটি প এইটিনটা ইলেকট্রন এইবার আমি ইয়ার পাশর প্রশ্নটি চা এবার আমি চাম এটা ছবি দুটা বিদ্যুৎ কোষ ইয়াত একটা চিত্র আঁকার কথা কৈছে দুটা বিদ্যুৎ কোষ একটা বৈদ্যুতিক বাল্ব পাল প্লাগ ছাবি এমিটাৰৰ সৈতে এটা বৈদ্যুতিক বৰ্তনীৰ নক্সা আঁকা আমি এবাৰ এটা বৈদ্যুতিক বৰ্তনীৰ নক্সা আঁকিব লাগিব ইয়াত কি কি বস্তু সংযোগ কৰিবলৈ দিছে মন কৰা ইয়াত আমি সংযোগ কৰিব লাগিব দুটা বিদ্যুৎ কোষ এটা বৈদ্যুতিক বাল্ব এটা প্লাগছ চাবি এটা এমিটাৰ আমি বৰ্তনীটোত সংযোগ কৰিব লাগে গতিকে প্ৰথমে বৰ্তনীৰ কাৰণে তোমালোকে আয়তাকাৰ এটা আয়তাকৃতিৰ এটা ছবি বনাই ল'বা এতিয়া চোৱা এই ছবিটোত কিছুমান খালী ঠাই মই ৰাখি গৈছোঁ এই খালী ঠাইবোৰতে আমি বিদ্যুৎ কোষ বৈদ্যুতিক বাল্ব প্লাগছ চাবি বা এমিটাৰ এই যন্ত্ৰবোৰ এই সঁজুলিবোৰ আমি ইয়াতে বহুৱাব লাগিব প্ৰথমে বহুৱাম আমি বিদ্যুৎ কোষ বিদ্যুৎ কোষ যাক আমি বেটেৰী বুলি কওঁ প্ৰথমে আমি ইয়াতে বেটেৰীবোৰ সংযোগ কৰিব লাগিব বেটেৰীবোৰৰ কাষত এনেধৰণে এডাল দীঘল দণ্ড তাৰ কাষত এডাল চুটিদণ্ড আকৌ এডাল দীঘল দণ্ড আকৌ এডাল চুটিদণ্ড ইয়াৰে এই দীঘল আৰু চুটি এই দণ্ড দুডালে এটা বিদ্যুৎ কোষক বুজায় ইয়াৰে এটা চিন হৈছে দীঘল এটা চিন হৈছে চুটি ইয়াৰে চুটি চিনটোৱে বুজাই মাইনাছ বা নিগেটিভ মূৰক বুজায় আৰু যিটো প্লাছ চিন আছে দীঘল যিডাল দণ্ড আছে এই দণ্ডডালে বুজায় পজিটিভ মূৰ গতিকে এই দুটা বেটেৰীৰ নিগেটিভ মূৰটো হৈছে চুতীয়া আঁচডাল গতিকে এইটো হৈছে নিগেটিভ পইণ্ট আৰু দীঘল আঁচডালে বুজাই পজিটিভ বা ধনাত্মক মূৰটো বুজায় গতিকে এয়া হৈছে ধনাত্মক মূৰ এতিয়া আমি বিদ্যুৎকো দুটা সংযোগ কৰাৰ পাছতেই সংযোগ কৰিব লাগিব বৈদ্যুতিক বাল্ব আমি এই খালী অংশটোতে বৈদ্যুতিক বাল্ব এটা সংযোগ কৰিম বৈদ্যুতিক বাল্বটো অঁকা হয় এনেধৰণে তোমালোকে ইয়াত এটা বৈদ্যুতিক বাল্ব সংযোগ কৰিবা তাৰ পাছত আছে এটা প্লাগ চাবি আৰু এটা এমিটাৰ সংযোগ কৰিব আছোঁ এইবাৰ আমি সংযোগ কৰিম এমিটাৰ এমিটাৰ এটা সংযোগ কৰিম এমিটাৰটো এনেকৈ তোমালোকে এটা বৃত্ত আকাৰ আঁকিবা আৰু তাৰ মাজত এ লিখিবা এটোৱে বুজাই এমিটাৰক তাৰ পাছতে আছে এটা প্লাগ চাবি প্লাগ চাবিটো সংযোগ কৰা হয় এনেকৈ দুটা অৰ্ধবৃত্তৰে তাৰ মাজত তোমালোকে এটা বিন্দু আঁকি দিবা আৰু প্লাগ চাবিটো অঁকাৰ লগে লগে ইয়াক তোমালোকে সেই আখৰটো লিখি দিবা সেই আখৰটোৱে প্ৰাক চাবিক বুজাইছে আমি বৰ্তনিতকা হৈ গৈছে ইয়াৰ লগতে আমি ইয়াত কোনটো দিশে বা কোনফালে বিদ্যুৎ যাব প্ৰৱাহৰ দিশটো আমি ইয়াতে উল্লেখ কৰিব লাগিব উল্লেখ কৰি দিওঁ অহা প্ৰৱাহৰ দিশ উল্লেখ কৰিবলৈ বা বুজাবৰ কাৰণে এনেকৈ এটা কাৰচিন ব্যৱহাৰ কৰা হয় আৰু এই কাৰচিনটো দিয়া হয় ধনাত্মক মূৰৰ পৰা নি ঋণাত্মক মূৰলৈ গতিকে প্লাছ চিন যিফালে থাকিব সেইফালৰ পৰা তোমালোকে এনেকৈ কাৰচিনটো দিব লাগিব গতিকে আমি বেলেগ বেলেগ ঠাইত দিব পাৰোঁ আমি এনেকৈ কাৰচিনবোৰ দি দিলে এই কারচিন দিয়া দিশবোৰে প্ৰবাহ এই বৰ্তনীটোত চালিত হৈ থকা প্ৰৱাহৰ দিশ বুজাব আৰু প্ৰৱাহৰ দিশ বুজাবৰ কাৰণে দিয়া কারচিনৰ কাষতে তোমালোকে কেপিটেল লেটাৰ আয়খৰটো লিখি দিবা ইয়াকো প্ৰৱাহক বুজাইছে বা বিদ্যুৎ প্ৰৱাহক এই আয় আখৰ আয়ে আখৰটোৰে বুজাইছে এইটোৱে হৈছে আমাক আঁকিব দিয়া বৈদ্যুতিক বৰ্তনিৰ নক্সা এইবাৰ আমি চাওঁ আহা দহ নম্বৰ প্ৰশ্নটো প্ৰশ্নটো দিয়া আছে বৈদ্যুতিক বৰ্তনী এটাত এমিটাৰ কেনেদৰে সংযোগ কৰা হয় আমি অলপ আগত যিটো বৈদ্যুতিক বৰ্তনী পঢ়িলোঁ তাত এমিটাৰটো আমি কেনেকৈ সংযোগ কৰিছিলোঁ মনত পেলোৱাচোন বৈদ্যুতিক বৰ্তনী এটাত এমিটাৰ সদায় শ্ৰেণীবদ্ধভাৱে সংযোগ কৰা হয় শ্ৰেণীবদ্ধ শব্দটোৰ বিষয়ে আমি ইয়াৰ পিছত ইউটিউবত আকৌ পঢ়িবলৈ পাম তথাপিও তোমালোকে মনত ৰাখিলা এনেকৈ যেতিয়া শ্ৰেণীবদ্ধ শ্ৰেণীবদ্ধ বুলি ক'লে একেটা শাৰীতে একেটা শাৰীতে ব থকাবোৰকে কোৱা হয় শ্ৰেণীবদ্ধ বা এনেকৈ থাকিব পাৰে একেটা শাৰীত এনেকৈ থকাবোৰক কোৱা হয় শ্ৰেণীবদ্ধ সজ্জা গতিকে বৈদ্যুতিক বৰ্তনী এটাত সদায় এমিটাৰ এটা এনেকৈ বা এনেকৈ সংযোগ কৰা হয় গতিকে বৈদ্যুতিক বৰ্তনী এটাত এমিটাৰ কেনেকৈ সংযোগ কৰা হয় বুলি ক'লে উত্তৰটো হ'ব শ্ৰেণীবদ্ধভাৱে ছাত্ৰ ছাত্ৰীসকল এইবাৰ আমি চাওঁ অহা টুৱেল্ভ পইণ্ট ওৱান বা আমি যিটো ইউনিট পঢ়ি আছোঁ এই ইউনি ইউনিটটোত মনত ৰাখিব লগা সূত্ৰটো তোমালোকে এইটো ইউনিটত মনত ৰাখিব লগা সূত্ৰটো হৈছে আই ইকুৱেল টু কিউ বাই টি এই সূত্ৰটো তোমালোকে মনত ৰাখিব লাগিব ইয়াতে আই কিউ আৰু টি এই আখৰ কেইটানো কি বুজাইছে এবাৰ চাই লওঁ আহা ইয়াত থকা আই আখৰটোৱে বুজাই প্ৰবাহক কিউ আখৰটোৱে বুজাই আধানক আৰু টি আখৰটোৱে বুজাই সময়ক গতিকে এই সম্পৰ্কটো হৈছে প্ৰৱাহ আধান আৰু সময়ৰ মাজৰ এটা সম্পৰ্ক গতিকে তোমালোকে এই ইউনিটৰ পৰা এই সূত্ৰটো তোমালোকে মনত ৰাখিব লাগিব গতিকে এই সূত্ৰটো তোমালোকে মনত ৰাখি ল'বা আমি এই সূত্ৰটো প্ৰয়োগ কৰি কেইটামান অংক চাওঁ আহা প্ৰথম অংকটো দিয়া আছে এটা বৈদ্যুতিক বাল্বৰ তাঁৰডালে দহ মিনিট সময়ত শূন্য দশমিক পাঁচ এম পি এৰ প্ৰৱাহ লয় বৰ্তনীটোত চালিত হোৱা বৈদ্যুতিক আধানৰ পৰিমাণ উলিওৱা এটা বৰ্তনিৰ কথা দিয়া আছে য'ত দহ মিনিটত শূন্য দশমিক পাঁচ এম পি এৰ প্ৰৱাহ চালিত হয় তেতিয়াহ'লে তাৰ মাজেদি চালিত হোৱা আধানৰ পৰিমাণ উলিয়াব লাগে প্ৰথমে আমি আমাক কি কি দিয়া আছে আমি সেইকেইটা লিখি ল'ব লাগিব আৰু এই প্ৰশ্নটো আহিছে দুহেজাৰ ঊনৈছ চনৰ পৰীক্ষাত আহিছে গতিকে চাওঁ আহা ইয়াৰ সমাধানটো প্ৰথমে আমাক কি কি দিয়া আছে সেই সেই কথাকেইটা লিখি ল'ব লাগিব আমাক দিয়া আছে প্ৰৱাহৰ মানটো প্ৰৱাহৰ মানটো দিয়া আছে জিৰ' পইণ্ট ফাইভ এম পি এৰ তাৰপাছতে দিয়া আছে সময় সময় দিয়া আছে দহ মিনিট আৰু অংকটো কৰিবৰ কাৰণে আমি এককবোৰ সদায় এচ আই ইউনিটলৈ নিব লাগিব গতিকে দহ মিনিটক আমি মিনিটটো আমি নিব লাগিব ছেকেণ্ডলৈ গতিকে দহৰ লগত হাতী পূৰণ কৰিব লাগিব দহৰ লগত হাতী পূৰণ কৰিলে হয় ছশ গতিকে সময়টো হ'ব ছশ ছেকেণ্ড আমি উলিয়াব লাগে আধানৰ পৰিমাণ আধান মানে হৈছে কিউ ইকুৱেল টু আমি প্ৰশ্ন সূতক চিন দি ৰাখি থলোঁ এতিয়া আমি ব্যৱহাৰ কৰিব লগা সূত্ৰটো হৈছে আই ইকুৱেল টু কিউ বাই টি ইয়াৰ পৰা উলিয়াব লাগিব কিউৰমান আৰু কিউৰ মান উলিয়াবৰ কাৰণে আমি আইৰ লগত টি পূৰণ কৰিব লাগিব গতিকে কিউৰ মানটো হ'ব আই ইন টু টি ইয়াতে আমি আই আৰু টিৰ মানটো বহুৱাব লাগিব প্ৰশ্নটো চোৱা আই মানটো দিয়া আছে জিৰ' পইণ্ট ফাইভ এম পি আৰ গতিকে প্ৰথম জিৰ' পইণ্ট ফাইভ লিখিলোঁ ইন টু টি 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 মানে হৈছে সময় সময়ৰ মানটো দিয়া আছে ছশ ছেকেণ্ড গতিকে টি ৰ মান বঢ়াব লাগিব ছশ আৰু এই দুটা সংখ্যা যদি পূৰণ কৰোঁ পূৰণ কৰিলে হ'ব তিনিশ কোলম গতিকে যিটো আমাক প্ৰশ্ন দিয়া আছিলে প্ৰশ্নটো সুধিছিলে যে কিমান আধান বৈ গৈছে গতিকে এই বৰ্তনীটোৰ মাজেদি চালিত হোৱা আধানৰ পৰিমাণ হ'ব তিনিশ কুলম গতিকে উত্তৰটো হ'ব বৈদ্যুতিক আধানৰ পৰিমাণ তিনিশ কুলম ইয়াৰ পাছৰ প্ৰশ্নটো চাওঁ অহা দিয়া আছে এক মাইক্ৰ এম পি ইৰ বিদ্যুৎ প্ৰৱাহ বৈ যোৱাৰ বাবে এক ছেকেণ্ডত কিমান সংখ্যক ইলেক্ট্ৰন চালিত হ'ব এইবাৰেই প্ৰশ্নটোত দিছে আধানৰ পৰিমাণ দিয়া আছে যে এক মাইক্ৰ এম পি আইৰ প্ৰৱাহ বৈ আছে সময় হৈছে এক ছেকেণ্ডত তেতিয়াহ'লে কিমান ইলেক্ট্ৰন তাৰ মাজেদি চালিত হ'ব গতিকে আমি এই অংকটো কৰিব পাৰিম এই প্ৰশ্নটোত কেইটামান অপশ্যন দিয়া আছে অপশ্যনকেইটা চাই লোৱা আমি ইয়াৰ পৰা শুদ্ধ উত্তৰটো বিচাৰি উলিয়াব লাগে আৰু এই প্ৰশ্নটো আহিছে দুহেজাৰ ঊনৈছ চনত অহা আমি প্ৰশ্নটোৰ সমাধান কৰি চাওঁ আমি ইয়াত ব্যৱহাৰ কৰিবলগীয়া সূত্ৰটো হৈছে কিউ ইকুৱেল টু আই আই টি আমি এই সূত্ৰটো ব্যৱহাৰ কৰিব লাগিব ইয়াতে আমি আই আৰু টিৰ মানটো বঢ়াব লাগিব প্ৰশ্নটো মতে আই বা প্ৰৱাহৰ মানটো প্ৰৱাহৰ মান দিয়া আছে প্ৰৱাহৰ মানটো দিয়া আছে ওৱান মাইক্ৰ এম্পিয়াৰ গতিকে আই ভেলুটো বঢ়াব লাগিব ওৱান মাইক্ৰ এম্পিয়েৰ ইয়াতে মন কৰিবা মাইক্ৰ এমপিয়েৰ বুলি কোৱাৰ লগে লগে মাইক্ৰ এম্পিয়েৰ বুজাবৰ কাৰণে টেন টুটিভাৰ মাইনাছ ছিক্স ব্যৱহাৰ কৰা হয় গতিকে এক মাইক্ৰ' এমপিয়েৰ বুলি ক'লে হ'ব ওৱান ইন টু টেন টুটিভাৰ মাইনাছ ছিক্স এম পি ইয়েৰ গতিকে আইমানটো বঢ়ালোঁ এইটো তাৰপাছতে আহিলে টি সময় সময়টো দিয়া আছে এক ছেকেণ্ড গতিকে সময়টো আমি মাত্ৰ এক লিখিলোঁ এতিয়া আমি এই সংখ্যা দুটা পূৰণ কৰিম পূৰণ কৰিবৰ কাৰণে আকৌ ব্যৱহাৰ কৰিম কুলম এক কুলম্বত থকা ইলেক্ট্ৰনৰ সংখ্যা হয় ছিক্স পইণ্ট টু ফাইভ ইন্টু টেন টুটি পোৱাৰ এইটিন এক কুলম্বত থাকে ইমানখিনি ইলেক্ট্ৰন গতিকে এই কুলম্বত কিমান থাকিব গতিকে চিৰ ঠাইত আমি বা কুলম্বৰ ঠাইত আমি ইলেক্ট্ৰনৰ সংখ্যাটো বহুৱাই দিলোঁ আমি যদি পূৰণ কৰোঁ পূৰণ ফলটো হ'ব ছিক্স পইণ্ট টু ফাইভ ইন্টু টেন টুটি পোৱাৰ টুৱেলভটা ইলেক্ট্ৰন মন কৰা ইয়াত আমাৰ সংখ্যাবোৰ পূৰণ কৰিবলৈ নাই এক আছে ইয়াতো এক আছে আৰু ইয়াত আছে ছিক্স পইণ্ট টু ফাইভ গতিকে সংখ্যাটো থাকিব ছিক্স পইণ্ট টু ফাইভ আমি চাব লাগিব দহৰ ঘাটবোৰ ইয়াত দহটা ঘাটত আছে মাইনাছ ছিক্স ইয়াত দহৰ ঘাটত আছে ওঠৰ এটা হয় ওঠৰ এটা হয় বিয়োগ ছয় ওঠৰৰ পৰা ছয় বিয়োগ কৰিলে হ'ব বাৰ গতিকে আমি পাম টেন টুটিপাৰ টুৱেল্ভ গতিকে শুদ্ধ উত্তৰ কোনটো হ'ব তোমালোকে চোৱাচোন তোমালোকে শুদ্ধ উত্তৰটো যদি বিচাৰা তেতিয়াহ'লে শুদ্ধ উত্তৰটো হ'ব চি নম্বৰ অপশ্যনটো গতিকে এই প্ৰশ্নটোৰ কাৰণে শুদ্ধ অপশ্যনটো হ'ব চি ছিক্স পইণ্ট টু ফাইভ ইন টু টেন টুটিউপাৰ টুৱেল্ভ ছাত্ৰ ছাত্ৰীসকল আজিৰ পাঠ্য আলোচনা ইমানতে সামৰিছোঁ এই পাঠৰে পৰৱৰ্তী অংশৰ সৈতে তোমালোকক খুব সোনকালে লগ পাম বুলি আশা কৰিলোঁ ধন্যবাদ